এতিয়া আৰু ট্ৰেইনৰ ভিতৰত হৌজ কৰিলে বা লেট ট্ৰেইন কৰিলে ট্ৰেইন লাইন একদম নষ্ট নহয়। আহক সেই বিশেষ আৱিষ্কাৰটো আপোনাক দেখুৱাও, তাৰ মানে সেই বিশেষ লেট ট্ৰেইনটো দেখুৱাও আপোনাক। এয়া মই গৈ আছোঁ সেই লেট ট্ৰেইন দেখুৱাবলৈ, মই ট্ৰেইনৰ ভিতৰত এতিয়া আছোঁ। ৱেষ্টাৰ্ণ ষ্টাইলৰ লেট ট্ৰেইন হয়। চাওক ইয়াতে কি নিবেদন দিয়া আছে। ইয়াতে কোৱা হৈছে বটল, নেপকিন, পলিথিন বেগ, কাপোৰ ইত্যাদি লেট্ৰিনৰ ভিতৰত নিদিব, দিলে এই চিষ্টেমে কাম কৰিব নোৱাৰিব, লেট্ৰিনটো বেয়া হৈ যাব। সেইকাৰণে আপুনি সেইবিলাক নেপেলাব লেট্ৰিনৰ ভিতৰত। তাৰ কাৰণে ডাষ্টবিন দিয়া আছে। এইটো বিশেষ বায়' টয়লেট বুলি যিটো কোৱা হয়, সেই বায়' টয়লেট এইটো কেনেকৈ কাম কৰে মই আপোনাক কৈ আছোঁ। আহক ফাদিল গুৰু ই কেনেকৈ কাম কৰে। কাম কৰে মানে ইয়াতে এটা চিষ্টেম আছে। চিষ্টেমত কি হয়, এন এৰবিক, নামটো আকৌ শুনিব, এন এৰবিক বেক্টেৰিয়া পদ্ধতিত কি হয়, এই আপোনাৰ হৌজখিনিক পানী আৰু গেছত ৰূপান্তৰিত কৰে। হাও কি বৈদ্য বেক্টেৰিয়া আহে, পানী আৰু গেছত আপোনাৰ হৌজখিনি ৰূপান্তৰিত কৰিব, আৰু 10% মানে আপোনাৰ যিখিনি হৌজ সেইটো সাৰ হিচাপে থাকি যাব, সেইটো হৌজ হিচাপে নাথাকে। আৰু আহক সেই পানী আৰু গেছখিনি কি কামত ব্যৱহাৰ কৰিব পৰা যায় আমি তাক এটা আলোচনা কৰোঁ। আপোনাৰ পানীখিনি আপুনি বাগিচাৰ কামত সেই আৰু ব্যৱহাৰ কৰিব পাৰিব, আৰু যিখিনি আপোনাৰ গেছ আছে নহয় ৰান্ধনি কামত ব্যৱহাৰ কৰিব পাৰি। হাও ইয়াতে দেখোন আপোনাৰ লাভ হৈ গ'ল, বাগিচাৰ কাম আৰু ৰান্ধনিৰ কামতো ব্যৱহাৰ হৈ গ'ল আপোনাৰ মানে গেছটো। আহক আৰু যিখিনি আপোনাৰ সাৰ ৰৈ গ'ল 10% একদম অকণমান, সেইখিনি আপুনি খেতি বাতিৰ কামত ব্যৱহাৰ কৰিব পৰা যায়, মানে ভাল একদম খেতি বাতি হ'ব আপোনাৰ। এতিয়া আহক আহক আৰু কিছুমান বিশেষ তথ্য আপুনি শুনক। সেইটো হৈছে ইয়াতে এই লেট্ৰিনত পানী বহুত কম লাগে ফ্লাছ কৰোঁতে, মানে লাষ্টত যিটো পানী যায় সেইটো আধা লিটাৰৰ পৰা 1.5 লিটাৰমান পানীত হৈ যায়। বাৰু কিমান কম পানীত হৈ যায়। আৰু কি হ'ল, যেতিয়া আগতে লেট্ৰিনটো ব্যৱহাৰ হৈছিলে নহয়, তেতিয়া ইমান লেট্ৰিনৰ পৰা মানে লেতেৰা বস্তু মানে ট্ৰেইন লাইনত পৰি আছিলে। সেইকাৰণে ট্ৰেইন লাইনেৰে কি হৈছে, নেগনি, এন্দুৰ, চোহা ফোহা সেইবিলাকে মানে কি কৰিছিলে, ট্ৰেইন লাইনবিলাক নষ্ট কৰি দিছিলে। আৰু কিমান পানী পৰিছিলে, সেই পানীৰ কাৰণে ট্ৰেইন লাইন নষ্ট হৈছিলে। কিন্তু আজিকালি সেইটো নহয়, সেইকাৰণে আপোনাৰ এই লেট্ৰিনটোৱে আমাৰ ট্ৰেইনৰ লাইনটো চাফ চিকুণতাৰ উপৰিও বহুত ষ্ট্ৰং হৈ থাকিব। আৰু ইয়াতে ভিতৰত কেনেকুৱা আমাৰ ইণ্ডিয়ান ৰেলৱে ডাষ্টবিনৰ সুবিধা কৰি দিছে। আপুনি কিবা এটা বস্তু পেলাব লাগিলে ডাষ্টবিনৰ ভিতৰত পেলাওক, কেতিয়াবা বেয়া লাগি যায় যে আমি বুজি নাপায়, সেই ট্ৰেইনৰ ভিতৰত যিটো লেট্ৰিন আছে লেট্ৰিনত আমি য'তে ত'তে মানে ইমান লেতেৰা বস্তু পেলাই থৈ দিয়ে না, বহুত বেয়া লাগে, সেইবিলাক নকৰিব। আপুনি অলপ চাব, ইয়াতে মই চালোঁ যে যিটো ডাষ্টবিন আছে একদম খালী পৰি আছে, তাতে কোনো পেলা নাই, সেই তাতে কৰিব লাগে। আৰু তাতে যায় আপুনি মানে চিগাৰেট চিগাৰেট নাখাব দে, তাতে আপুনি খালে কি হ'ব, তাতে আপোনাৰ স্মক ডিটেক্টৰ থাকে, সেই স্মক ডিটেক্টৰে আপোনাক ডিটেক্ট কৰি দিব যে আপুনি কি কৰি আছে, জানে নে নাই। সেইকাৰণে সেইবিলাক কাম নকৰিব, একদম বেয়া কথা, চিগাৰেট নাখাব তাতে, আৰু জুই লাগিব পাৰে, কিমান কথা হ'ল। যদি আপুনি নতুনকৈ আহিছে মোৰ চেনেলত প্লিজ ছাবস্ক্রাইব কৰক আৰু বেল আইকন দবাই দিয়ক, তেতিয়াহ'লে আপুনি নতুন নতুন ভিডিঅ' পাই থাকিব। আজিৰ কাৰণে ইমানেই, জয় হিন্দ।